নমস্কাৰ, মই দেৱজিৎ। আপোনালোকে চাই আছে মোৰ এইটো ইউটিউব চেনেল দেৱজিৎ ডিজে টেক। মই আজি আপোনালোকক ক'বলৈ আহিছোঁ যে আপোনালোকে হোৱাটছআপ চলাই, সকলোৱে হোৱাটছআপ চলালে কিছুমান টিপছ সকলোৱে নজনা মোকৰ কাৰণে মই আজি এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো মই আপোনালোকক ক'বলৈ আহিছোঁ যে আপোনালোকে হোৱাটছআপত আজিকালি এনেকুৱা এটা ছেটিংছ আহিছে, 5জন মানুহলৈহে ফৰৱাৰ্ড কৰিব পাৰি। যদি আপুনি একেলগতে ছিলেক্ট কৰে 5জন মানুহলৈ আপোনালোকে দিব পাৰিব এখন ফটো। যদি আপুনি তাতোতকৈ অধিক মানুহলৈ যদি ফটো দিব বিচাৰিছে, কেনেকৈ দিব মই তাক আজি আপোনালোকক দেখাবলৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। আপুনি 5জন ওপৰৰ, 6জন, 7জন, 10জন, 20জন যিমান পাৰে সিমান শ্বেয়াৰ কৰিব পাৰিব একেলগতে। কেনেকৈ কৰে তাক আজি মই আপোনালোকক দেখাবলৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ অকণো নকৰিব, তেতিয়াহে ভালকৈ বুজি পাব। ব'লকচোন এতিয়া মই মোবাইল স্ক্ৰীণলৈ যাওঁ, গৈ লৈ আপোনালোকৰ ভিডিঅ'টো দেখাওঁ। আৰু আপোনালোকক কওঁ যে মই এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকন দবাবলৈ নাপাহৰিব। এতিয়া ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপুনি আহিব, মোৰ মোবাইল স্ক্ৰীণলৈ আহিছোঁ। মই ব্ৰাইটনেছটো অলপ বঢ়াই লৈছোঁ। আহি লৈ আপুনি আপোনাৰ হোৱাটছআপত ক্লিক কৰিব। এইটো মোৰ হোৱাটছআপ হয়। হোৱাটছআপত ক্লিক কৰিব। প্ৰথমতে হোৱাটছআপত ক্লিক কৰাৰ পিছত মই নেটটো অন কৰি লৈছোঁ। তাৰপাছত আপোনালোকে ক্লিক কৰিব। ওপৰতে এইটো 3 ডট দেখিছে, ইয়াতে আপুনি ক্লিক কৰিব। মই 3 ডট ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছত আপোনালোকে দেখিছে এটা নিউ ব্ৰডকাষ্ট, ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব। ইয়াত ক্লিক কৰক। মই ইয়াত ক্লিক কৰোঁ। ক্লিক কৰাৰ পিছত আপোনালোকৰ এইবোৰ ফটোবোৰ আহি গৈছে। আপোনালোকৰ কিমান ফটো আছে ইয়াতে আপোনালোকে ছিলেক্ট কৰিব লাগিব। আপোনালোকে কাৰলৈ ফটোটো পঠিয়ায়। মই ইয়াত ছিলেক্ট কৰি গৈছোঁ। চাওক, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10টা কিমান মই হোৱাটছআপ ছিলেক্ট কৰিছোঁ দেখিছে। এনেকৈ আপোনালোকে ইয়াত ছিলেক্ট কৰক। ছিলেক্ট কৰিলে আপোনালোকে অ'কে বুটাম দেখিছে তলত, অ'কে বুটামত ক্লিক কৰক। ক্লিক কৰিলে আপুনি কি ফটো পঠিয়ায় ইয়াত আপোনালোকৰ নাম্বাৰ গোটেইখিনি আহি যাব, কাৰ নাম্বাৰ আছিলে আৰু কি ফটো পঠিয়ায়, ফটোখন আপোনাৰ ছিলেক্ট কৰি পঠিয়াব পাৰে ইয়াতে। এনেকৈ আপোনালোকে পঠিয়াব পাৰিব। আপোনালোকৰ এখন ফটো 10জন, 20জন যিমান পাৰে সিমান মানুহলৈ একেলগতে পঠিয়াব পাৰিব। এনেকুৱা ধৰণৰ টেগবোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। নমস্কাৰ বন্ধুসকল, জয় আই অসম।